স্বাগতম জানাইছো সকলোকে আকান্ত এডুকেটরসৰ অন্য টিভিহে ভিডিওলৈ। এই ভিডিওটোত মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাত অহা কিছুমান প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ ইম্পৰ্টেণ্ট এক্সাম্পল আলোচনা কৰিম। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ ওপৰত আগবঢ়োৱা ভিডিঅ'ৰ লিংক দি আছে, তোমালোকে এবাৰ চাই ল'ব পাৰিবা। বলা এতিয়া আমি আলোচনা কৰিম প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স। দিছ টেন্স ডিনোটছ এন একশ্যন প্ৰেজেণ্টলি গয়িং অন, অৰ্থাৎ বৰ্তমান সময়ত যদি কোনো এটা কাম চলি থাকে তেন্তে আমি এই টেন্স ব্যৱহাৰ কৰোঁ। এই টেন্সৰ এটা ষ্ট্ৰাকচাৰ মানে গঠন প্ৰণালী আছে, সেই গঠন প্ৰণালীটো তোমালোকৰ শিকিব লাগিব আৰু সেই গঠন প্ৰণালীৰ মতে বাক্যটো সমাধান কৰিব লাগিব। তো গঠন প্ৰণালীটো হৈছে ছাবজেক্ট প্লাছ বি ভাৰ্ব, বি ভাৰ্ব হৈছে এম ইজ আৰ, তাৰপিছত ভাৰ্ব প্লাছ আই এন জি প্লাছ অবজেক্ট। যদি ছাবজেক্টটো আই অৰ্থাৎ ফাৰ্ষ্ট পাৰ্চন ছিংগুলাৰ নম্বৰ হয় তেন্তে ভি ভাৰ্ব হিচাপে এম বহে। ছাবজেক্টটো যদি হি শ্বি ইট এইবোৰকে থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ বুলি কোৱা হয়, বা যিকোনো নাউন এটাক বুজালে সেইবোৰৰ লগত ইজ ভি ভাৰ্ব হিচাপে মানে অক্সিলিয়াৰী ভাৰ্ব হিচাপে ব্যৱহাৰ হ'ব। যদি ছাবজেক্টটো উই ইউ দে বা থাৰ্ড পাৰ্চন প্লুৰেল নম্বৰ হয় তেন্তে আৰ অক্সিলিয়াৰী ভাৰ্ব হিচাপে ব্যৱহাৰ হয়। এতিয়া চোৱা প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ কেইটামান ইম্পৰ্টেণ্ট এক্সাম্পল আলোচনা কৰিম। এনেকুৱা এক্সাম্পলেই পৰীক্ষাত অহা দেখা পোৱা যায়। ফাৰ্ষ্ট এক্সাম্পলটো হৈছে আই ৰাইট এ লেটাৰ নাও, ইয়াত নাও আছে, গতিকে নাওটো হৈছে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ এটা এডভাৰ্ব। নাও থকাৰ লগে লগে গম পাম যে বাক্যটো প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত আছে। তাৰপিছত প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ যোনটো ষ্ট্ৰাকচাৰ, ছাবজেক্ট প্লাছ এম ইজ আৰ ভাৰ্ব প্লাছ আই এন জি প্লাছ অবজেক্ট, সেইটো লগে লগে ব্ৰেইনত আহিব লাগিব। তেতিয়া আমি এনেদৰে লিখিব লাগিব, ইয়াত আছে আই, আইৰ লগত এম ইজ আৰ, বি ভাৰ্বৰ পৰা আইৰ লগত এম বহিব। অলপ আগত তোমালোকে পাই আহিছা আইৰ লগত এম বহিব। তাৰপিছত ভাৰ্ব লাগিব, ভাৰ্বটো হৈছে ৰাইট, ৰাইটৰ লগত আই এন জি, আই এম ৰাইটিং এ লেটাৰ নাও, মানে মই এতিয়া এটা চিঠি লিখি আছোঁ। নেক্সট এক্সাম্পলটো হি শ্লিপ এণ্ড কেনট মিট ইউ নাও, মই অলপ আগত তোমালোকক কৈছিলোঁ নাও থাকিলে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত লিখিব লাগে। ছাবজেক্টটো হৈছে হি, হি ইজ শ্লিপিং এণ্ড কেনট মিট ইউ নাও, কাৰণ হিৰ লগত ইজ অক্সিলিয়াৰী ভাৰ্বটো মানে বি ভাৰ্ব হিচাপে বহে, ভাৰ্বৰ লগত আই এন জি বহিছে, সেইকাৰণে শ্লিপিং হৈছে। তাৰপিছত বাক্যটো সাম ওৱান নক এট দ্য ড'ৰ, কেন ইউ হিয়াৰ ইট, কোনোবাই দৰ্জাত টুকুৰিয়াই আছে তুমি শুনা পাইছানে, এইটো হ'ব সাম ওৱান ইজ নকিং এট দ্য ড'ৰ, কেন ইউ হিয়াৰ ইট। নেক্সট এক্সাম্পলটো চোৱা ডোণ্ট মেক এ নইজ দ্য বেবি শ্লিপ, মানে হুলস্থুল নকৰিবা, কেঁচুৱাটো শুই আছে। তো এনেকুৱা বাক্যত যিহেতু কেঁচুৱাজন শুই আছে সেইকাৰণে হুলস্থুল কৰিব মানা কৰিছে, গতিকে শুই থকা কামটো কণ্টিনিউ চলি আছে, গতিকে এনেদৰে লিখিব লাগিব ডোণ্ট মেক এ নইজ দ্য বেবি ইজ শ্লিপিং, মানে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ যোনটো ফৰ্মুলা সেই ফৰ্মুলা ইউজ কৰি দিলেই হৈ যাব। তাৰপিছত হি ৰিড এ বুক এট দিছ টাইম, এট দিছ টাইম মানে যদি এট দিছ টাইম থাকে তেন্তে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত ব্যৱহাৰ কৰিব লাগে, হি ইজ ৰিডিং এ বুক এট দিছ টাইম। নেক্সট বাক্যটো লুক এট দ্য স্কাই ইট গ' টু ৰেইন, যদি কিবা এটা কাম হ'ব গৈ আছে বুজাই বৰ্তমান সময়তেই তেন্তেও প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত ব্যৱহাৰ কৰিব লাগে। লুক এট দ্য স্কাই মানে আকাশলৈ চোৱা, ইট ইজ গয়িং টু ৰেইন, ইটৰ লগত ইজ হয়, ভাৰ্বৰ লগত আই এন জি হৈছে। লুক এট দ্য স্কাই ইট ইজ গয়িং টু ৰেইন মানে বৰষুণ হ'ব গৈ আছে। হাৰি আপ শ্বি ৱেইট, হাৰি আপ থাকিলেও তোমালোকে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সতেই ব্যৱহাৰ কৰিবা। তো এনেদৰে হ'ব হাৰি আপ শ্বি ইজ ৱেইটিং, কাৰণ শ্বিৰ লগত ইজ বি ভাৰ্ব হিচাপে ব্যৱহাৰ হৈছে আৰু ভাৰ্বৰ লগত মেইন ভাৰ্বৰ লগত আই এন জি এটা ইউজ হৈছে। নেক্সট এক্সাম্পলটো চোৱা আই গ' টু এপ্লাই ফৰ দ্য পোষ্ট, মানে মই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব গৈ আছোঁ। বৰ্তমান সময়ত কিবা এটা কাম হ'ব গৈ আছে বুজালে বা কৰিব গৈ আছোঁ বুজালেও প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ হয়, আই এম গয়িং টু এপ্লাই ফৰ দ্য পোষ্ট। পিছৰ বাক্যটো চোৱা ষ্টপ ডেট নইজ, মানে সেই শব্দটো বন্ধ কৰা, আই লিচেন মিউজিক অন ইউটিউব, মই ইউটিউবত মিউজিক শুনি আছোঁ। তো এই বাক্যটো যিহেতু ইউটিউবত মিউজিক হোৱা কাম শুনা কামটো কণ্টিনিউ চলি আছে সেইকাৰণে মই কৈছোঁ যে শব্দটো বন্ধ কৰা, সেইকাৰণে এইটো প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত ইউজ হ'ব। ষ্টপ ডেট নইজ আইৰ লগত যিহেতু এম ভি ভাৰ্ব হিচাপে ব্যৱহাৰ হ'ব আৰু লিচেনৰ লগত আই এন জি, ষ্টপ ডেট নইজ আই এম লিচেনিং মিউজিক অন ইউটিউব। গতিকে এইখিনি আছিল এক্সাম্পলখিনি।